আকৌ বনকৰা যুৱতীক নিৰ্যাতন। এইবাৰ ঘটনাৰ স্থান তিনিচুকীয়া। তিনিচুকীয়াত এগৰাকী বনকৰা যুৱতীক অমানসিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। দুইটা মোক বহুত টৰ্চাৰ কৰিছে, মাৰি থাকে, অলপ পাছত অলপ কথা পাছতে মোক মাৰি থাকে, ভাত বনাব দিয়ে, পোৱালিটোকো চাব দিয়ে, মোক মাৰি থাকে, ডিঙি চেপি মাৰি দিব, চুলি টানি মাৰিব, পিঠিত ঘোচা মাৰিব, চকুত ঘোচা মাৰিব। অৰুণৱ ৰাভা নামৰ এজন লোকৰ বিৰুদ্ধে উত্থাপন কৰিছে এই গুৰুতৰ অভিযোগ ভুক্তভোগী যুৱতী। ইতিমধ্যে তিনিচুকীয়া সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে। যোৱা এটা বছৰ ধৰি এই যুৱতীগৰাকী অৰুণৱ ৰাভাৰ ঘৰত কাম কৰি আছে। সৰু সৰু সামান্য সামান্য কথাতেই যুৱতীগৰাকীক চৰম নিৰ্যাতন চলাইছিল অৰুণৱ ৰাভাই। মঙলবাৰে যুৱতীগৰাকীক বিশেষ সূত্ৰৰ পম খেদি উদ্ধাৰ কৰা হয় আৰু চিকিৎসাৰ ব্যৱস্থা কৰা হয়। আৰু বৃহস্পতিবাৰে এইগৰাকী অৰুণৱ ৰাভাৰ বিৰুদ্ধে ভুক্তভোগী যুৱতীগৰাকীয়ে দাখিল কৰিলে এজাহাৰ। আৰু ইতিমধ্যে এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অৰুণৱ ৰাভা আৰু তেওঁৰ পত্নীক ইতিমধ্যে আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে। অভিযুক্ত দৃষ্টান্তমূলক শাস্তিৰ দাবী উত্থাপন কৰিছে আচ্ছাকে ধৰি মহিলা সংগঠনসমূহে। গৰীব দুখীয়া ছোৱালী এজনী, তাই কিবা অসুবিধা হোৱাৰ কাৰণে আজি কাৰোবাৰ ঘৰত কাম কৰিবলগীয়া হৈছে, আৰু তেওঁলোকৰ কাম কৰিবলগীয়া হৈছে কাৰণে তাই কাম কৰি আছিলে। কিন্তু যাৰ যি ঘৰ যে অৰ্ণৱ ৰাভা, ৰাণী ৰাভা এজনী তিৰোতা, আৰু ক'বলৈ গ'লে তেওঁৰ বাচ্চা এটা চাবৰ কাৰণে তাক আজি ডেৰ বছৰ আগতে লৈ গৈছিলে। আৰু তেওঁ আজি তিৰোতা হৈ কিনি এজনী তিৰোতা, তাৰ জীয়েক নিচিনা ছোৱালী কেনেকৈ প্ৰহাৰ কৰিব পাৰে, হে, তাৰ অলপো মানৱতা নাই নেকি? আমি প্ৰশাসনক জনাব বিচাৰিছোঁ যে অতি সোনকালে আমাৰ এই ছোৱালীজনীক ন্যায় দিব লাগে, আৰু যে যি দুখী দুখী কৰিছে তেখেতক অতি সোনকালে এই ৰাতিৰ ভিতৰতে তেওঁলোকক এৰেষ্ট কৰিব লাগে। এই ঘটনাটো আমি ইতিমধ্যে অসম ছাত্ৰ সন্থাই অৱগত হৈছোঁ আৰু আমি বিশেষভাৱে ষ্টেপ ল'ব বিচাৰিছোঁ, যিহেতুকে যিটো দম্পতি আচলতে তেখেতসকল খুব সম্ভ্ৰান্ত পৰিয়ালৰ বুলি গম পাইছোঁ। তেখেতৰ নাম হৈছে, মানুহজনৰ নাম হৈছে অৰ্ণৱ ৰাভা আৰু মাইকী মানুহজনীৰ নাম হৈছে ৰাভা। গতিকে এই দুয়োগৰাকীক পুলিচ প্ৰশাসনে আইনৰ সংগুৰাত মানে ভাঙৰি তেখেতসকলৰ তেখেতসকলক এগেইনষ্টে মানে ব্যৱস্থা ল'ব লাগে আৰু এৰেষ্ট কৰিব লাগে, আৰু যি শাস্তি আছে এই শাস্তি তেওঁলোকক প্ৰদান কৰিব লাগে। অন্যথা কিন্তু অসম ছাত্ৰ সন্থাই ক্ষান্ত হৈ বহি নাথাকিব, এইটো আমাৰ একদম স্পষ্ট কথা। যিহেতুকে চাওক, কাৰোবাৰ দুখীয়াৰ কাৰণেহে আচলতে কোনোবাই কাৰোবাৰ ঘৰত হাজিৰা কৰিবলৈ যায়, কাম কৰিবলৈ যায়, কিন্তু হাজিৰা কৰাৰ বিনিময়ত তেওঁলোকক যদি পইচা নিদিয়ে আৰু তেওঁলোকক যদি তেনেকুৱা হাৰাশাস্তি কৰে, মাৰপিট কৰিব, এইটো কোনো পৰ্যায়ে কোনো মানৱীয়তা নহয়। মানে আচলতে এই কথাটো আচলতে আপোনালোকৰ যোগেদি আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে পৰিয়ালটোৱে ন্যায় পায় আৰু তাৰ কাৰণে যি ব্যৱস্থা কৰিব লাগে প্ৰশাসনখনক, আৰু আমাৰ ফালৰ পৰা যিখিনি কৰিবলগীয়া আছে সেইখিনি আমি কৰি যাম। ধন্যবাদ।